ৱেলকাম বন্ধুসকল আপোনালোকে চাই চাই আছাম এগ্ৰ' প্ৰজেক্ট ৰঙিয়া মই কৈ আছোঁ আজি বন্ধুসকল আজি আপোনালোকে নতুন বহুত ফাৰ্মাৰ আছে যে আপোনালোকে সুধি থাকে দাদা কণটো মুৰ্গী ভাল মাহৰ কাৰণে কণটো মুৰ্গী ভাল কণীৰ কাৰণে আজি আমি উন্নত জাতৰ দহটা প্ৰজাতি ভাল উন্নত প্ৰজাতিৰ মুৰ্গীৰ কথা আজি এইটো ভিডিঅ'ত ক'বলৈ ওলাইছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব সম্পূৰ্ণ চাব আৰু এইটো চেনেলত ফাৰ্মিং বিষয়ৰ ৱৰ্ল্ড ৰিলেটেড ভিডিঅ' পাবলৈ আপোনালোকে চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব প্ৰথম পৰ্যায়তে হৈছে বনৰজা বনৰজা মূৰ্গীবিলাক হৈছে মাল্টিকালাৰৰ মুৰ্গী এইবিলাক মুৰ্গী আপোনালোকে পোহোঁতে আপোনালোকে ফ্ৰী ৰেঞ্চতে পুহিব পাৰে দানা খুৱাইও পুহিব পাৰে যেতিয়া বনৰজা মুৰ্গীটো আপোনালোকে দানা খুৱাই পুহিব তেতিয়া এই বনৰজা মূৰ্গীটো মোটামুটি আপোনাৰ পঁচাশীৰ পৰা নব্বৈ দিনৰ ভিতৰত এক কেজি ৱাইট গেইন কৰে মানে পঁচাশীৰ পৰা নব্বৈ দিনৰ ভিতৰত এক কেজিৰ ওজন হয় আৰু যদি ইয়াক আপুনি ফ্ৰী ৰেঞ্চৰ হিচাপত পঢ়ে বা পালন কৰে তেতিয়াহ'লে এই বনৰজাটো আপোনাৰ মোটামুটি ধৰক ধৰক বা চাৰি মাহ তিনিমাহ পাৰ হৈ যায় চাৰি মাহে লাগে এক কেজি হওঁতে চ' বনৰজা মূৰ্গীটো পোৱালিৰ দাম মোটামুটি আপোনাৰ পঞ্চাছৰ পৰা সত্তৰ টকা হয় জাগা বেদে দাম কম বেছি হয় আৰু ইয়াৰ এক কেজি মুৰ্গীৰ ওজন এশ আশী টকাৰ পৰা দুইশ টকা হয় জাগা বেদে কম বেছি হ'ব পাৰে এইবিলাক মুৰ্গী আপোনালোকে পঢ়িব পাৰে এইটো উন্নত জাতৰ মুৰ্গী হয় যিহেতু বনৰজা এটা উন্নত ব্ৰীড হয় এই মুৰ্গীটো আপোনালোকে পঢ়িলেও আপোনালোকৰ মানে প্ৰফিট এটা ভাল প্ৰফিট এটা আহিব যিহেতু এই মুৰ্গীবিলাক আপোনালোকে পঢ়িলে মাল্টি কালাৰৰ পোৱালি পাব মাল্টি কালাৰৰ মুৰ্গী হ'ব চ' মাল্টি কালাৰ মুৰ্গী মাৰ্কেটত বিক্ৰী কৰিবলৈ অসুবিধা নাথাকে এইটো হৈছে প্ৰথম কথা যে আপোনালোকে বনৰজা ব্ৰীডটো ভাল উন্নত জাতৰ ব্ৰীড গ্ৰথো ভাল এইটো কণীৰ কাৰণেও ভাল মোটামুটি বছৰত ক'ৰবাত এশৰ পৰা এশ বিছটা কণী দিয়ে এই দুই ইয়াৰ ভিতৰত দুই নম্বৰ প্ৰজাতি হৈছে অৰিজিনেল দেশী মুৰ্গী অৰিজিনেল দেশী মূৰ্গী আমাৰ অসমৰ সকলো থলুৱা মানুহে গম পায় যে থলুৱা দেশী মূৰ্গী পোৱালী যিবিলাক এইবিলাক মুৰ্গী উমনি লৈ পোৱালি ওলায় কিন্তু এই উমনি লৈ পেলাই পোৱালি যেতিয়া ওলায় আপুনি এনেকুৱাকৈ ফাৰ্মিং কৰিব পাৰে সৰু সুৰাকৈ ঘৰত সৰুকৈ আৰম্ভ কৰিব পাৰে আৰু যদি আপুনি ডাঙৰকৈ ফাৰ্ম কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে পোৱালি কিনি ল'ব পাৰে যিহেতু আজিকালি ভাল উন্নত ধৰণৰ ইনকিউবেট বা ইনকিউবেটৰ হেচিং কৰি মেচিনৰ দ্বাৰাই আমাৰ দেশী মূৰ্গীৰ পোৱালিও আমি হেচিং কৰোঁ হেচিং কৰি পেলাই আমি ফাৰ্মিং কৰোঁ চ' এই দেশী মুৰ্গীৰ পোৱালিবিলাক আপোনালোকে জানে যে জাগা বেদে দাম কম বেছি হয় মোটামুটি থাৰ্টি ফাইভৰ পৰা ফৰ্টি ফাইভলৈকে দাম হয় এই পোৱালিবিলাক আপোনালোকে যদি পঢ়ে কমাৰ্চিয়েল ফিট খুৱাই যদি পঢ়ে পোহাৰ পিছত এইটো মুৰ্গীৰ পোৱালি মোটামুটি এক কেজি ওজন হওঁতে তিনি মাহৰ পৰা এশ দিন সময় লাগে আৰু তিনি মাহৰ পৰা এশ দিন সময়ৰ ভিতৰত এই মুৰ্গীখিনি এক কেজি ৱাইট গেইন কৰিবলৈ হ'লে চাৰে তিনি কেজি মোটামুটি কমাৰ্চিয়েল ফিট খায় চাৰে তিনি কেজি কমাৰ্চিয়েল ফিড খোৱাৰ পিছত অৰিজিনেল দেশী মুৰ্গীবিলাক এক কেজি ৱেট গেইন কৰে আৰু মোটামুটি তিনিমাহ সময় লাগে যদি আপোনালোকে এই মুৰ্গীবিলাক দেশী মূৰ্গীবিলাক আপোনালোকে যদি ফ্ৰী ৰেঞ্জত পঢ়ি পেলাই পালে ফাৰ্মিং কৰে তেতিয়াহ'লে পাঁচ মাহ লাগি যায় এক মিনিট এক কেজি হোৱাৰ কাৰণে তিনি নম্বৰ মুৰ্গীটো হৈছে ডি পি ক্ৰ'চ ডি পি ক্ৰ'চ মুৰ্গীবিলাক মাল্টিকালাৰৰ হয় এইবিলাক বহুত উন্নত জাতৰ ৱাইট গেইন কৰে ৱাইট ভাল ৱাইট হয় মানে ওজন বৃদ্ধি হয় ডি পি কৰছ মুৰ্গীবিলাক আপোনালোকে ঘৰুৱা হিচাপতো পুহিব পাৰে ঘৰুৱা হিচাপত পঢ়িলে ডি পি কৰছ মুৰ্গীৰ ভাল মানে এটা ৱাইট গেইন কৰিব পাৰে যিহেতু এইটো ডি পি কৰছ মুৰ্গীবিলাকো মাল্টি কালাৰৰ হৈ থাকে আৰু নিচিনাও হয় ৰঙা কালাৰো হয় বেছিভাগ চ' ডিপি ক্ৰছটো আপোনালোকে যেতিয়া পোৱালি কিনিব ইয়াৰ দামটো মোটামুটি ধৰক আমাৰ অসমত ডিপি ক্ৰছৰ ইমান চাহিদা নাই তথাপিও ইয়াৰ দাম মোটামুটি ফৰ্টি ফাইভৰ পৰা ছিক্সটিলৈকে হয় আৰু এইটোৰ মাংস বজাৰত আপোনালোকে যেতিয়া বিক্ৰী কৰিবলৈ যাব দুশৰ পৰা দুশ আঢ়ৈশ টকা কেজি বৰ বেছি পাব এই মুৰ্গীটো আপোনালোকে পুহিব পাৰে চাৰি নম্বৰ মুৰ্গীটো হৈছে সোনালী ব্ৰীড যিটো সোনালী মুৰ্গী এইটো ভাল উন্নত জাতৰ বাংলাদেশী ব্ৰীড হয় এইটো বাংলাদেশী ব্ৰীড এইটো উন্নত জানৰ কণীৰ কাৰণেও ভাল মাংসৰ কাৰণেও ভাল এই মুৰ্গীটো মাল্টি কালাৰো হ'ব মানে চব ধৰণৰ কালাৰ থাকিব ইয়াত এই মুৰ্গীটো যেতিয়া আপোনালোকে পোৱালি কিনিব ইয়াৰ দাম মোটামুটি ত্ৰিছৰ পৰা পঁয়ত্ৰিছ টকা হয় পঁচিছ টকাও হয় কেতিয়াবা এই মুৰ্গীটো আপোনালোকে ফাৰ্মিং কৰিব পাৰে যেতিয়া এই মুৰ্গীটো ফাৰ্মিং কৰিব ইয়াৰ মোটামুটি কমাৰ্চিয়েল ফিট মোটামুটি আঢ়ৈ মাহত তিনি কেজিৰ পৰা তিনি কেজি চাৰিশ গ্ৰাম ভিট খাই পেলাই এক কেজি ৱাইট গেইন কৰে আৰু সোনালী মুৰ্গী আপুনি মাৰ্কেটত বিক্ৰী কৰিবলৈ যাওঁতে মোটামুটি দুশ পঞ্চাছৰ পৰা তিনিশ টকা পাৰ কেজি দাম থাকে আৰু ঠাই বেদে মানে বেলেগ বেলেগ জেগা বেদে অলপ দামটো কম বেছি হ'ব পাৰে চ' আপোনালোকে সোনালী মুৰ্গীও পঢ়িব পাৰে যিহেতু সোনালী মুৰ্গী বছৰত প্ৰায় এশ সত্তৰ ডেৰশ ডেৰশটাৰ পৰা এশসত্তৰটা কণী দিয়ে এইটো প্ৰজাতিও বহুত ভাল আপোনালোকে সোণালী ফাৰ্মিঙো কৰিব পাৰে ইয়াৰ মৰ্টেলিটি ৰেট যিটো পোৱালীৰ মৰ্টেলিটি ৰেট এইটোও বহুত কম ছ' সোণালী ব্ৰীডটো বহুত উন্নত ব্ৰীড আমি অসমৰ বিভিন্ন জেগাত আমি নিজেও ছাপ্লাই দি আছোঁ নিজেও ফাৰ্মিং কৰি আছোঁ সোণালী মুৰ্গীৰ ফাৰ্ম চ' আপোনালোকে যদি ফাৰ্মিং কৰিব বিচাৰে এইটো ফাৰ্মো কৰিব পাৰে ইয়াৰ পিছত পাঁচ পাঁচ নাম্বাৰ যিটো ব্ৰীড পাঁচ নম্বৰ ব্ৰীডটো হৈছে আৰ আই আৰ যিটো ৰড আইল ৰেড সেইটো হৈছে এটা আমেৰিকান ব্ৰীড এই মুৰ্গীৰ প্ৰজাতিবিলাক হৈছে সকলো মুৰ্গীৰ পোৱালিৰ পৰা আৰম্ভ কৰি ডাঙৰক লৈকে এটা কালাৰে থাকিব মানে ৰেড ৰঙা কালাৰত থাকিব আৰু এই মুৰ্গীটো আপোনালোকে জানে যে এইটো কণীৰ কাৰণে লেয়াৰ মুৰ্গী হিচাপত ধৰা যায় এইটো লেয়াৰ মুৰ্গী হয় এইটো বছৰত মোটামুটি আঢ়াইশৰ পৰা দুশ আশীটা কণী দিয়ে এক বছৰত আৰু এই মুৰ্গীটো মোটামুটি দুয়ৰ পৰা আঢ়ৈ মাহৰ ভিতৰত কমাৰ্চিয়েল ফিড যদি আপোনালোকে খুৱায় এইটো মুৰ্গী মোটামুটি আপোনাৰ তিনি কেজিৰ পৰা তিনি কেজি পাঁচশ গ্ৰাম দানা খাব এটা মেইল এক কেজি ৱাইট গেইন কৰিব আৰু যদি কণীৰ কাৰণে কৰে তেতিয়াহ'লে আপোনালোকে মিনিমাম চাৰে চাৰি মাহৰ পৰা পাঁচ মাহ পুহিব লাগিব আইয়াৰ মুৰ্গীৰ ব্ৰীডটো তেতিয়া আপোনালোকক কণী পাব যেতিয়া আৰাৰ মুৰ্গী কণী দি আৰম্ভ কৰিব বছৰত মোটামুটি দুশ পঞ্চাছৰ পৰা আঢ়ৈশটা এই আঢ়ৈশটাৰ পৰা দুশ আশীটা কণী দিয়ে চ' আপোনালোকে লেয়াৰ ফাৰ্মিঙৰ কাৰণে এইটো আঢ়াৰ ব্ৰীডটো আপোনালোকে লেয়াৰ ফাৰ্মিং হিচাপে কৰিব পাৰে যিহেতু কণীৰ কাৰণে বহুত ভাল আৰু এই মুৰ্গীটো আপোনালোকে বজাৰত কণী শেষ পাৰা শেষ হোৱাৰ পিছত মানে আঠৰ মাহ পিছত কণী প্ৰডাকশ্যন যেতিয়া কমি যায় এই আঢ়ৈৰ মুৰ্গীটোত তেতিয়া বজাৰত মাৰ্ক মাংস হিচাপত বিক্ৰী কৰিব পাৰে ছয় নম্বৰ বিটো হৈছে কয়লাৰ ডাবল এফ জি যিটো আমি কয়লাৰ বুলি কওঁ কয়লাৰ দুটা মানে ভাগ থাকে এটা কয়লাৰ নৰ্মেল কয়লাৰ আৰু এটা হৈছে ডাবল এফ জি যিটো ডাবল এফ জি কয়লাৰ ডাবল এফ জি কয়লাৰটো ৱাইট গেইন অতি সোনকালে কৰে আজিকালিতো ত্ৰিফুল এফ জিও কয়লাৰ ওলাই গৈছে যিটো ত্ৰিফুল এফ জি কয়লাৰ এইটো এক মাহৰ পৰা পঁয়ত্ৰিছ দিনৰ ভিতৰত এক কেজি ৱাইট গেইন কৰে আৰু ইয়াৰ ই দানা খাই মোটামুটি দুইৰ পৰা আঢ়ৈ কেজি এক মাহত বা পঁয়ত্ৰিছ দিনত আৰু যিটো ডাবল এফ জিৰ কথা ক'বলৈ ওলাইছোঁ ডাবল এফ জিটো মোটামুটি আপোনাৰ পঞ্চল্লিছৰ পৰা পঞ্চাছ দিনৰ ভিতৰত এক কেজি ৱাইট গেইন কৰে আৰু দানা খাই মোটামুটি তিনিৰ পৰা তিনি তিনি কেজিৰ পৰা তিনি কেজি দুশ গ্ৰামলৈকে কয়লাৰ মুৰ্গীটো মাৰ্কেটত যেতিয়া আপুনি বিক্ৰী কৰিবলৈ যাব ডেৰশ টকাৰ পৰা দুশ টকা আপোনালোকে দাম পাব জেগা বেদে বেলেগ বেলেগ হ'ব আপোনালোকে কয়লাৰ মূৰ্গী ফাৰ্মো কৰিব পাৰে তাৰপিছত ইয়াৰ পিছৰ মুৰ্গীটো হৈছে মানে পৰ্যাতিটো হৈছে কাৰেকনাট যিটো মেডিচিন হিচাপতো মানে ব্যৱহাৰ হয় কাৰেকনাটৰ মাংস বা টেষ্টটো যিটো কাৰেকনাটৰ এটা মেডিচিন জাতীয় মানে ঔষধি গুণ আছে ছ' কড়নাটৰ মুৰ্গীৰ পোৱালীৰো দাম বহুত বেছি আমাৰ অসমত কিন্তু মাৰ্কেট ইমান ভাল হোৱা নাই যিহেতু আমাৰ অসমৰ মানুহ ইমান ভালকৈ নাজানে কড়কনাটৰ বিষয়ে এই পোৱালিটো আপোনালোকে কিনিবলৈ গ'লে মোটামুটি ছিক্সটিৰ মানে ছিক্সটি ছিক্সটি ফাইভ ছেভেণ্টি নাইনটোলৈকে ইয়াৰ দাম হয় আৰু ইয়াৰ কেজি মোটামুটি ফ'ৰ হাণ্ড্ৰেডৰ পৰা ছিক্স হাণ্ড্ৰেড পাৰ কেজি এইটো হ'লচেল ৰেট যিবিলাক মই কৈ আছোঁ সকলোখিনি কিন্তু হোলচেল প্ৰাইচ হ'লচেল ৰেট কৈ আছোঁ আৰু কাৰেকনাথ মুৰ্গীটো মোটামুটি তিনিমাহ লাগে এক কেজি ৱাইট গেইন কৰিবলৈ হ'লে আৰু ইয়াৰ মোটামুটি দানা খাই তিনি কেজিৰ পৰা তিনি কেজি দুশ গ্ৰাম এক কেজি ৱাইট গেইন কৰিবলৈ হ'লে আৰু ই বছৰত কণী দিব মোটামাটি আপোনাৰ ধৰক ক'ৰবাত ডেৰশটা কণী দিয়ে এশ বিছটাৰ পৰা ডেৰশটা কণী দিয়ে বছৰত আৰু এক পিছ কণীৰ কণীৰ দামো যিটো কণী কাৰেকনাথ কণীয়ে কণী দিয়ে যিটো এই কণীটোৰ দামো কিন্তু মোটামুটি বিছ ত্ৰিছ চল্লিছ টকালৈকে এক পিচ কণীৰ দাম হৈ যায় চ' আপোনালোকে ফাৰ্মিং বন্ধুসকলক কৈ আছোঁ ফাৰ্মাৰ বন্ধুসকলক যে আপোনালোকে কড়কনাথ ফাৰ্মিঙো কৰিব পাৰে যিহেতু এইটো এটা ভাল উন্নত প্ৰজাতিৰ মুৰ্গী হয় চ' এই উন্নতি প্ৰজাতিৰ মুৰ্গীটো আপোনালোকে লৈ পেলাই ফাৰ্মিং ষ্টাৰ্ট কৰিব পাৰে কিন্তু এই কড়কনাথ মুৰ্গীটোৰ ইমান বজাৰ বজাৰ চাহিদা বা বজাৰত ইয়াৰ চাহিদাটো বহুত কম যিহেতু আমাৰ অসমত এইটো ব্ৰীডৰ প্ৰচলনটো এইটো ব্ৰীডৰ ভাল হেৰি নাটকে এইটো চাওক অৰিজিনেল কাৰেকনাথ মুখখন খুলিলে যেতিয়া আপোনাৰ জীৱাটো ক'লা দেখা পাব তেতিয়াহে আপোনালোকে গম পাব অৰিজিনেল কাৰেকনাথ অৰিজিনেল কাৰেকনাথ আপোনালোকে বাহিৰৰ পৰাতো গম পাবই কিন্তু ভিতৰত যেতিয়া মুখখন খুলিব ইয়াৰ ইয়াৰ হেৰি থাকিব কলা থাকিব জীৱাটো তাৰপিছৰ ব্ৰীডটো হৈছে যে ব্লাক অষ্ট্ৰলপ ব্লাক অষ্ট্ৰলপ এনে এটা প্ৰজাতি যিটো হাইষ্ট কণী দিয়ে মানে লেয়াৰ ব্ৰীড এইটো সেইটো ব্লাক অষ্ট্ৰলপ হৈছে এটা আমেৰিকানে ব্ৰীড এই ব্ৰীডটো বছৰত আপোনাৰ তিনিশ ছিক্সটি মানে তিনিশ পঁয়ষষ্ঠি দিনৰ ভিতৰত তিনিশ চৌষািটা কণী দিয়াৰো ৰেকৰ্ড আছে প্ৰতিদিন ব্লাক অষ্ট্ৰলপ মুৰ্গীয়ে কণী দিয়ে এইটো কণীৰ কাৰণে বহুত ভাল মোটামুটি মিনিমাম আপুনি তিনিশ পঞ্চাছটা কণী বছৰত পাবই এইটো ফাৰ্মিং কৰিলে ইয়াৰ পোৱালিৰ দামো বহুত যথেষ্ট বেছি মোটামুটি এইট্টিৰ পৰা নাইণ্টি ৰুপিচ পাৰ পিছ পোৱালিৰ দাম আৰু ই এক কেজি ৱাইড যেতিয়ালৈকে গেইন কৰিব তিনিমাহ সোমাই লাগিব তিনিমাহৰ ভিতৰত ইচ মোটামুটি তিনি কেজি তিনিশৰ পৰা তিনি কেজি পাঁচশ গ্ৰাম দানা এক কেজি হওঁতে খাব এটা ব্লেক অষ্ট্ৰলপ মুৰ্গীয়ে ছ' আপোনালোকে যদি ভাবিছে লেয়াৰ ফাৰ্মিং কৰিম ব্লাক অষ্টলপ মুৰ্গী দি আৰম্ভ কৰিব পাৰে এইটো মুৰ্গীয়ে কিন্তু বছৰত যেতিয়া কণী পাৰা আৰম্ভ কৰিব এই মুৰ্গীটোৱে কিন্তু প্ৰতিদিনে কণী দি থাকিব ইয়াক আপুনি কণীৰ কাৰণে পালন কৰিব পাৰে ফাৰ্মিং কৰিব পাৰে ছ' ব্লাক অষ্টলটো মই জনামতে বহুত ভাল বহুত ৰিচাৰ্ছ কৰাৰ পিছতো পাইছোঁ ব্লাকাচোলা কণীৰ কাৰণে বহুত উন্নত জাতৰ বহুত হাই কণী দিয়ে বহুত বেছি কণী দিয়ে চ' এইটো কণীৰ কাৰণে কৰিব পাৰে ইয়াৰ পিছৰ যিটো প্ৰজাতি হ আছে এই প্ৰজাতিটোৰ নাম হৈছে গ্ৰামপ্ৰিয় যিটো মুৰ্গীৰ প্ৰচলন আমাৰ অসমত বহুত কম কিন্তু এই মুৰ্গীটো মাল্টিকালাৰ হোৱাৰ কাৰণে ইয়াৰ প্ৰচলন বেলেগ বেলেগ ষ্টেটবিলাক যেনেকুৱা ধৰক চাউথ ইণ্ডিয়াৰ ফালে এইবিলাক গ্ৰাম প্ৰিয় মুৰ্গীৰ ফালে বা চেন্নাই মাদ্ৰাছৰ ফালে এইবিলাক বহুত মানে ফাৰ্মিংটো কৰে যিহেতু এইটো মাল্টিকালাৰ হয় আৰু ইয়াৰ ওজনটো বহুত দ্ৰুত হয় যেনেকুৱা কয়লাৰৰ হয় কয়লাৰৰ যেনেকুৱা ওজন হয় সেনেকুৱাও কিন্তু আমাৰ গ্ৰাম প্ৰিয় মুৰ্গীবিলাকৰ হয় আমাৰ অসমত কিন্তু গ্ৰাম প্ৰিয়ৰ প্ৰচলন ইমান নহয় ইমান মাৰ্কেট ভাল নাই তথাপিও আপোনালোকে যদি পায় কৰিব পাৰে ভাল উন্নত প্ৰজাতিৰ মুৰ্গী হয় লাষ্ট যিটো এইটো ব্ৰীডটো হৈছে কাবেৰী কাবেৰী মুৰ্গীটো বহুত উন্নত প্ৰজাতিৰ হয় এইটো মুৰ্গীও মাল্টিকালাৰৰ হৈ থাকে এইটো ভাল কণীৰ কণী যদি পাৰে এইটো বছৰত মোটামুটি আপোনাৰ ডেৰ ডেৰশটা কণী দিয়ে আৰু এক কেজি দানা চৰি এক কেজি মাংস যেতিয়া বা এক কেজি ৱাইট যেতিয়াকে গেন কৰে তেতিয়াকে মোটামুটি চাৰে তিনি কেজি দানা খাই দিয়ে এই কাবেৰী মুৰ্গীটো চব বন্ধুসকল আপোনালোকে এই দহটা প্ৰজাতিৰ ভিতৰত যিকোনো এটা প্ৰজাতিলৈ ফাৰ্মিং ষ্টাৰ্ট কৰিব পাৰে